नमस्कार मैं हिमी हजरीका सकुके मोर स्टेनरी रमेश किचन में स्वागत जानसो प्रिय दर्शक आज मैं अपना आगे लिखी एट बहुत टेस्टी पकोड़ा रेसिपी पियाज पटर पकोड़ा रेसिपी तो यह रेसिपी तो पकोड़ा रेसिपिर भर बेस्ट खाबलो बेस्ट बनाब बेस्ट और सबको डाँगर कथा अति कम समय तो बनाब पारि চাওক ইমান ধুনীয়া হৈছে দেখিবলৈ আপোনালোকেও এদিন বনাই চাবচোন আৰু আপোনালোকক এটা অনুৰোধ জনাওঁ যদি আপোনালোকৰ এই ভিডিঅ'টো চাই ভাল লাগে তেনেহ'লে মোৰ ভিডিঅ'টো প্লিজ এটা লাইক কৰিব যাতে মই আপোনালোকৰ আগত নতুন নতুন ভিডিঅ' দি থাকিব পাৰোঁ আৰু মোৰ চেনেলটো ছাবস্ক্রাইব কৰিব এই ৰেচিপিটোৰ কাৰণে প্ৰথমতে চাওক একেবাৰে ফ্ৰেছ ফ্ৰেছ পিঁয়াজৰ পাত এয়া মই লৈ লৈছোঁ 100 গ্ৰামমান লৈছোঁ তাৰপিছত সেইখিনি ধুনীয়াকৈ একে চাইজতে কাটিব এনেকৈ চাওক দেখুৱাই দিছোঁ মই আপোনালোকক এইটো চাইজতে গোটেইখিনি কাটিব গুড়িলৈকে ল'ব পিঁয়াজ পাতখিনি এয়া চাওক কিমান ধুনীয়া হৈছে চেণ্টেই বৰ ধুনীয়া ওলায় এই চাইজতে কাটি ল'ব তাৰপিছত ইমানখিনি কটাৰ পিছত এটা বলত আপোনালোকে সেইখিনি ঢালি দিব আৰু আপোনালোকে ল'ব মচুৰ দালিৰ পেষ্ট মচুৰ দালিটো একেবাৰে মিহিকৈ নিপিচিব অলপমান গোটা গোটা থাকিব দিব ডাঙৰ চামুচেৰে 3 চামুচ পেষ্ট ল'ব তাৰপিছত আপোনালোকে ইয়াত দিব লাগিব বেচন 2 চামুচমান দিব তাৰপিছত দিব লাগিব পিঠাগুড়িৰ 1 চামুচ আৰু দিব আপোনালোকে কেঁচা জলকীয়া 3টা এইটো চাইজতে কাটি দিব গোটেইখিনিৰ চাইজ সমান হ'ব লাগিব চাব যাতে চাইজটো সমান সমান হয় সৰু ডাঙৰ নহয় এনেকৈ দিয়াৰ পিছত আপোনালোকে অলপমান এমুঠিমান ধনিয়া ফ্ৰেছ ফ্ৰেছ পাত এনেকৈ সমান চাইজত কুটি দিব দেখিছেই আপোনালোকে বৰ ধুনীয়া চেণ্ট আহে টেষ্টো ভাল হয় তাৰপিছত এতিয়া আমি দিব লাগিব ৰঙা জলকীয়া পাউডাৰ 1/2 চামুচ হালধি গুড়ি অলপমান জিৰা পাউডাৰ দিব লাগিব সৰু চামুচৰ 1/2 চামুচ টেবুল চামুচৰ 4 ভাগৰ এভাগ সোৱাদ অনুসৰি নিমখ দিব লাগিব তাৰপিছত দিয়ক আদা নহৰু পেষ্ট 1/2 চামুচ আদাৰ পেষ্ট অলপ আৰু নহৰু পেষ্ট অলপ দুইখিনি মিলি 1/2 চামুচ আদা নহৰু পেষ্ট দিব এতিয়া বেকিং পাউডাৰ দিব 1 চিকুটমান আৰু দিব লাগিব আমচুৰ পাউডাৰ সৰু চামুচৰ 1/2 চামুচ বা ডাঙৰ চামুচৰ 4 ভাগৰ এভাগ দি ধুনীয়াকৈ মিক্স কৰক আপোনালোকে এইটো মনত ৰাখিব আপোনালোকে এইখিনি অলপো পানী মিক্স কৰিব নালাগে মচুৰ দালিৰ পেষ্টত যিখিনি পানী আছিল সেইখিনিৰে হৈ যাব খালি মাত্ৰ ধুনীয়াকৈ মিক্স কৰক এয়া হৈ গৈছে 3-4 মিনিটমান ৰাখি দিয়ক তাৰপিছত সেইখিনি ভাজিবলৈ ৰেডি হৈ যাব এতিয়া মই তেল লৈছোঁ 5 চামুচমান পূৰা গৰম কৰি লৈ পেলাই এতিয়া মই মিডিয়াম ফ্লেমত জুইটো দি দিম এয়া এনেকৈ এনেকৈ আপোনালোকে নিজৰ পচন্দৰ চাইজ অনুসৰি তেলত ডুব যোৱাকৈ পকৰিখিনি ভাজিব মনত ৰাখিব তেলত এনেকৈ ডুব চাব লাগিব পকৰিখিনি ধুনীয়াকৈ আপোনালোকে পটককৈ হৈ যাব পকৰিখিনি বনাই তেতিয়া দেৰি নালাগে আৰু ধুনীয়াকৈ সিজিবও তাৰপিছত এতিয়া ব্ৰাউন কালাৰ হোৱাৰ লগে লগে আপোনালোকে লুটিয়াই দিয়ক যাতে ইটো চাইডৰ ধুনীয়াকৈ সিজে এয়া চাওক ব্ৰাউন কালাৰ হৈ গৈছে এটা চাইড এতিয়া মই এইটো চাইডো এনেকৈ দিম বেছি সময় নালাগে 2-3 মিনিটৰ ভিতৰতেই মিডিয়াম ফ্লেমত ৰাখি আপোনালোকে আপোনালোকৰ বহুত টেষ্টি পিঁয়াজ পাতৰ পকৰিটো বহুত কম খৰচতে একেবাৰে সহজতে আৰু এই ঠাণ্ডা ডিচেম্বৰৰ মাহৰ বতৰত খাবলৈ বহুত ধুনীয়া হোৱাকৈ সহজতে মচমচীয়া পকৰাবিধ ধুনীয়াকৈ বনাই পেলাব পাৰে এয়া কি ধুনীয়াকৈ সহজতে ৰেডি হৈ গৈছে দেখিছে মই আপোনালোকক আকৌ এবাৰ দেখুৱাই দিছোঁ চাওক এই প্ৰথমতে এই পেষ্টটো এনেকৈ দিয়ক সমান সমান চাইজৰ দিব ডাঙৰ সৰু নকৰিব সমান সমান চাইজৰ দিব দি পেলাই তাৰপিছত সেয়া ব্ৰাউন কালাৰ হোৱালৈকে ভাজিব 2-3 মিনিটমান ব্ৰাউন কালাৰ হৈ যোৱাৰ পিছত এনেকৈ লুটিয়াই দিয়ক অতি সহজতেই জুইটো মিডিয়াম ফ্লেমত ৰাখিব হাইও নকৰিব ল'ও নকৰিব তেতিয়া ধুনীয়াকৈ মচমচীয়াকৈ কম সময়তে সিজি যাব আপোনালোকৰ এয়া লুটিয়াই বগৰাই দিয়াৰ পিছত এইখিনিও মিডিয়াম ফ্লেমতে 2-3 মিনিট ৰাখি দিয়ক ধুনীয়া চেণ্ট এটা মলমলীয়া চেণ্ট এটা ওলাই আহিছে চাওক কি মজা হৈছে কালাৰটো আৰু এয়া আপোনালোকৰ
ক্রিস্পি টেস্টি পিঁয়াজৰ পাতৰ পকৰি সকলোতকৈ বঢ়িয়া পকৰি পকৰি ৰেচিপিৰ ভিতৰত বেষ্ট পকৰি ৰেচিপি আপোনালোকৰ ৰেডি দেখিছে কি মজা হৈছে প্ৰিয় দৰ্শক এই ৰেচিপিটো আপোনালোকক কেনেকুৱা হৈছে এবাৰ মোক জনাবচোন যদি ভাল লাগে এটা লাইক কৰিব কমেণ্ট কৰিব আৰু মোৰ চেনেল ৰমেশ কিচেনটো ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব সকলোকে ভিডিঅ'টো চোৱাৰ বাবে মই ৰমেশ কিচেনৰ তৰফৰ পৰা বহুত বহুত ধন্যবাদ জনাইছোঁ।